Runjun's kitchen আপোনালোকক স্বাগতম আজি আমি বনাম বিৰাটে টেস্টি আৰু বিৰাটে সহজ ৰেচিপি হেতু হৈছে মেগিৰ পকৰি বলক আজি ৰেচিপিটো আৰম্ভ কৰো মেগিৰ পকৰি বনাব কাৰণে লগা সামগ্ৰীসমূহ হৈছে এটা সৰু মেগিৰ পেকেট লৈছো এটো চাও 5 টকীয়া হয় লাগিব অলপ ধনিয়া পিয়াজ অলপ কাটি লৈছো আৰু বন্ধাকবি অলপ কাটি লৈছো আপোনালোকে যি ভেজিটেবলছ ভাল পায় যেনেকে গাজৰ ক্যাপসিকাম যি ভাল পায় আপোনালোকে দিব পাৰে মিহিকে কাটি পেলাই অলপ লৈছো কেঁচা জলকীয়া আপোনালোকে যদি বেছিকে জ্বলা ভাল পায় অলপ বেছিকে লব নিমখ হালধি ৰেড চিলি পাউডাৰ এটো কাশ্মীৰী লাল মিৰ্চ হয় আৰু সুজি অলপ আৰু বেসন আৰু ফ্ৰাই কৰিব কাৰণে ৰিফাইন্ড অইল এতিয়া গেছত অলপ পানী বহাই দিছো এই মেগিৰ পেকেটটো ফালি পেলাই ইয়াত দি দিম পুৰা বইল নকৰো আধা সিজা কৰিম মেগি আৰু মেগিৰ মছলাটো ইয়াত নিদু ৰাখি দিম মেগিৰ মছলা এই মেগিখিনি বইল হৈ গৈছে এতিয়া গেছৰ ফ্লেমটো অফ কৰি পেলাই উলিয়াই লম মেগিখিনি উলিয়াই লৈছো এতিয়া ইয়াত দি দিম গুটি এই সবজিখিনি দি দিম বন্ধাকবি ধনিয়া পিয়াজ আৰু দিম এই সুজি দিলে অলপ ক্রিস্পি হয় সুজি ইমান দিছো যদি প্ৰয়োজন হয় আকৌ দিম তাৰ পিছত দিম বেসন 2 চামুচ মান আৰু লগতে দি দিম এই কেঁচা জলকীয়া নিমখ আপোনালোকৰ প্ৰয়োজন অনুসৰি দিব হালধি আপোনাৰ জোখ হিচাপে দিব আৰু অলপ কাশ্মীৰী লাল মিৰ্চ আৰু লগতে দিম এই মেগিৰ মছলা এইখিনি ধুনীয়াকৈ মিক্স কৰি দিম এইখিনি ধুনীয়াকৈ মিক্স কৰি ললো এতিয়া গেছত এটা পেন বহাই দিছো তাত তেল দি দিছো অলপ এই তেল গৰম হোৱাত এটা এটাকে গুটেখিনি দি দিম তেল গৰম হোৱা আৰম্ভ হৈছে দি দিম এতিয়া এই আমাৰ হৈ গ'ল তে উলিয়াই লওঁ এয়া ফ্ৰেন্ডস মেগিৰ পকৰি ৰেডি হৈ গ'ল আশা কৰো আপোনালোকে মোৰ এই ভিডিওটো ভাল পাইছে যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেন্ট কৰিব যদি মোৰ চেনেলত প্ৰথমবাৰ আহিছে প্লিজ সাবস্ক্ৰাইব কৰিব নেক্সট ৰেচিপিত লগ পাম তেতিয়ালৈকে বাই বাই টেক ইউ আৰু ধন্যবাদ